নমস্কাৰ গীতন চেনেলৰ সকলোকে স্বাগতম জনাই আজি ষ্টুডিঅ' মই দিলা কাৰ্গিস্তানত দেখা গ'ল হিমস্খলনৰ ভয়াৱহ দৃশ্য ঢল বান্ধি সুউচ্চ পৰ্বতৰ পৰা বাগৰি আহিছে বৰফ পৰ্যটকৰ কেমেৰাত বন্দী হ'ল হিমস্খলনৰ এই ভয়াৱহ দৃশ্য আজিৰ দিনৰ 11 বজাত হেলিকপ্টাৰেৰে বঙাইগাঁৱত উপস্থিত হয় মুখ্যমন্ত্ৰী ডক্টৰ হিমন্ত বিশ্ব শৰ্মা বঙাইগাঁৱত উপস্থিত হৈ বান পৰিস্থিতিৰ বুজ লোৱাৰ লগতে বান পীড়িতৰ সৈতে মত বিনিময় কৰে মুখ্যমন্ত্ৰীগৰাকীয়ে তদুপৰি জিলাখনৰ উচ্চপদস্থ বিষয়াৰ সৈতেও আলোচনাত বহে মুখ্যমন্ত্ৰীগৰাকীয়ে চাওঁ আহক তাৰে কিছু দৃশ্যাংশ এতিয়া আহিছো চুবুৰীয়া ৰাষ্ট্ৰ শ্ৰীলংকাৰ খবৰৰ মাজলৈ অৰ্থনীতিয়ে জুৰুলা কৰা দেশখনত এতিয়া কেৱল ইটোৰ পিছত সিটো সমস্যাই দেখা দিছে শান্ত হোৱা নাই দেশখনৰ জনসাধাৰণ এনেতে আকৌ 13 জুলাইৰ পূৰ্বে আগতীয়াকৈ পদত্যাগ পত্ৰত স্বাক্ষৰ কৰি দেশ এৰি পলায়ন কৰে ৰাষ্ট্ৰপতি গোটাবায়া ৰাজপক্ষীয়ে দুলিয়াজানৰ এখন পথাৰত বিনা চালকে চলিল এখন পাৱাৰ টিলাৰ দুলিয়াজানৰ অয়ন গগৈৰ এক বৃহৎ সাফল্য বিনা চালকে ৰিমোটেৰে পাৱাৰ টিলাৰ চলাই মাটি চহাবলৈ সক্ষম হ'ল অয়ন গগৈ নামৰ যুৱকজনে চাওঁ আহক সবিশেষ লৈ গৈছিল হাল বাবলৈ মানে হাল শিকাবলৈ আৰু শিকিবলৈ গ'লোঁ আৰু মাৰিলোঁ অলপ দেৰি চলালোঁ তাৰপিছত চলোৱাৰ পিছত মানে আপোনাৰ ভাগৰ লাগিলে আৰু তাৰপিছত দেউতাক ক'লোঁ নাই দেউতা মই হাল নাপাওঁ এতিয়া তো বহি দিলোঁ অলপ দেৰি তাৰপিছত বহাৰ পিছত এনেই মই চিন্তা কৰি আছিলোঁ মানে যদি মোৰ এতিয়া এনেকৈ ভাগৰ লাগিছে বাকীবোৰেতো সদায় হাল মাৰে আৰু সেয়া চিন্তা কৰি পেলাই মই ভাবিলোঁ যদি আমি যদি মানুহটো নানামাকে যদি কিবা এটা কৰিব পাৰোঁ মাথাত আহিলে মই যদি ৰিমোটে যদি কৰিব পাৰোঁ তো সেয়াই মানে দেউতাক ক'লোঁ মই দেউতাক কোৱাৰ পিছত মানে হাঁহি দিলে হাঁহি দিয়াৰ পিছত মানে মোক মনটো ভাল নালাগিলে আৰু মই চেলেঞ্জ হিচাপে ল'লোঁ তাৰপিছত চেলেঞ্জ হিচাপে লোৱাৰ পিছত বহুত দিন চিন্তা কৰিলোঁ প্ৰায় 10 দিনমান চিন্তা কৰিলোঁ 10 দিন চিন্তা কৰাৰ পিছত আপোনাৰ আইডিয়াটো পাই গ'লোঁ তো আইডিয়াটো পোৱাৰ পিছত মই 2 দিনত লগাই পিনে ঠিক কৰিছোঁ ভাৰতৰ ইতিহাসত প্ৰথমবাৰৰ বাবে সংঘটিত হ'ল এক আজব ঘটনা 10 মহীয়া এটি শিশুৱে নিযুক্তি লাভ কৰিলে ৰেলৱে বিভাগত হয় ঠিকেই শুনিছে আপুনি 10 মাহ বয়সতে চৰকাৰী চাকৰি লাভ কৰে এটি শিশুৱে এই ঘটনাটো হৈছে ছত্তীশগড়ৰ এই শিশুটিৰ পিতৃ ৰাজেন্দ্ৰ কুমাৰ বিলাই আছিল ৰেলৱে বিভাগৰ এজন কৰ্মচাৰী 1 জুলাইত সংঘটিত হোৱা এক পথ দুৰ্ঘটনাত শিশুটিয়ে নিজৰ পিতৃ মাতৃ দুয়োকে হেৰুৱায় সেয়ে অনাথ শিশুটিৰ ভৱিষ্যতৰ কথা চিন্তা কৰি ৰেল বিভাগে ল'লে এনে এক অদ্ভুত সিদ্ধান্ত যোৱা 4 জুলাইত এই শিশুটিক আনুষ্ঠানিক ৰূপত নিযুক্তি পত্ৰ দান কৰি আত্মীয়ৰ হাতত তুলি দিয়া হয় আজিৰ বাবে ইমানেই নমস্কাৰ